স্বাগতম জানাইছো স্বাস্থ্যকর্মীর কোভিড 19 টাস্ক ফোর্সলৈ। এই টাস্ক ফোর্সৰ আজিৰ মিশন হৈছে আমি যিবোৰ সমুদায়ৰ সৈতে কাম কৰোঁ তেওঁলোকে কোভিড 19ৰ পৰা নিজকে বচাই ৰাখিবৰ বাবে কি কৰিব লাগে তাক বুজাই দিয়া, কিয়নো মাৰাত্মক কোভিড 19ৰ পৰা পৰিত্ৰাণ পোৱাৰ আটাইতকৈ সহজ আৰু ফলপ্ৰসূ উপায়টো হৈছে ইয়াক খোচৰাত বাধা দিয়া। আপোনালোকে জানেই যে কোভিড 19 সংক্ৰমিত প্ৰতিজন ব্যক্তিত লক্ষণ দেখা নিদিবও পাৰে আৰু এনেও লক্ষণসমূহ প্ৰকট হ'বলৈ 2-7 দিন সময় লাগিব পাৰে। সেইবাবে কাৰ কোভিড 19 হৈছে আৰু কাৰ নাই হোৱা কোৱাটো টান, কিন্তু আপুনি নিজকে এই ভাইৰাছৰ পৰা সুৰক্ষিত ৰাখিবলৈ তথা ইয়াৰ বিস্তাৰ ৰোধ কৰিবলৈ আপুনি সদায় মাস্ক পিন্ধক, আনৰ পৰা কমেও 6 ফুট দূৰত্ব বৰ্তাই ৰাখক, সঘনাই চাবোনেৰে হাত ধোৱক বা কমেও 70% এলকহল থকা চেনিটাইজাৰ ব্যৱহাৰ কৰক, সময়মতে আৰু উপলব্ধতা অনুযায়ী কোভিড 19ৰ প্ৰতিষেধক লওক। লগতে মনত ৰাখিব যে বন্ধ কোঠাত কোভিড 19ৰ সংক্ৰমণৰ আশংকা বাঢ়ে। বন্ধ কোঠাৰ ভিতৰত সংক্ৰমিত ব্যক্তিয়ে কাহ বা হাঁচি মাৰিলে বাহিৰ হোৱা কোভিড 19 থকা কণিকাবোৰ মুকলি ঠাইতকৈ বন্ধ কোঠাত বেছি সময় ধৰি ভাহি থাকে। এনে স্থিতিত ভাইৰাছ হয়তো 6 ফুটতকৈও অধিক দূৰলৈ বিয়পিব পাৰে। গতিকে মনত ৰাখিব, আবদ্ধ ঠাইত থাকিলে ডাবল মাস্ক পিন্ধিব, 6 ফুট দূৰত্ব বজাই ৰাখিব আৰু খিৰিকী আৰু দুৱাৰ খুলি ৰাখিব। এই সকলোবোৰ সুৰক্ষা ব্যৱস্থাৰ উপৰি সদায় মনত ৰাখিব চকু, নাক আৰু মুখ স্পৰ্শ কৰাৰ আগতে চাবোনেৰে হাত ধুব লাগে। হাঁচিওতে বা কাহোঁতে মুখখন ৰুমাল বা নেপকিনেৰে ঢাকি ল'ব লাগে, নহ'লে হাত কোচাই কিলাকুটিৰ কোণত মুখ ঢাকি হাঁচিয়াব বা কাহিব লাগে। ব্যৱহৃত নেপকিন ঢাকনি থকা ডাষ্টবিনত তৎক্ষণাত পেলাই দিয়ক। গণসমাৱেশ আৰু জনবহুল স্থান পৰিহাৰ কৰক। সমগ্ৰ ভাৰততে ভেকচিন উপলব্ধ। কোভিড 19 ভেকচিনে আমাৰ শৰীৰক ভাইৰাছবিধৰ বিৰুদ্ধে যুঁজাত সহায় কৰে আৰু ভাইৰাছৰ পৰা হ'ব পৰা যিকোনো গুৰুতৰ সমস্যাৰ সম্ভাৱনা হ্ৰাস কৰে। গতিকে এজন স্বাস্থ্যকৰ্মী হিচাপে আপোনাৰ দায়িত্ব হৈছে ভেকচিন কেতিয়া উপলব্ধ হ'ব সেই বিষয়ে মানুহক অৱগত কৰা, তেওঁলোকক ভেকচিন লোৱাৰ পৰামৰ্শ দিয়া, ভেকচিনৰ বিষয়ে মানুহৰ ভ্ৰান্ত ধাৰণা বা উৰাবাতৰি দূৰ কৰক। আন ভেকচিনবোৰৰ দৰেই কোভিড 19 ভেকচিনেও মানুহক গুৰুতৰ সংক্ৰমণ, অসুস্থতা আৰু মৃত্যুৰ পৰা বচোৱাত সহায় কৰে। আপুনি যিবোৰ জনসমুদায়ত কাম কৰে তেওঁলোকক নিশ্চিতভাৱে অৱগত কৰক যে প্ৰত্যেক চৰকাৰে নিৰ্ধাৰিত কৰা ধৰণে ভেকচিন ল'ব লাগিব আৰু মনত ৰাখিব ভেকচিন লোৱাৰ পাছতো নিজৰ সতৰ্কতা যাতে ঢিলাই নিদিয়ে। এতিয়া পলম নকৰাকৈ এই গুৰুত্বপূৰ্ণ তথ্যবোৰ আন প্ৰতিজন ব্যক্তিক নিশ্চিতভাৱে অৱগত কৰক, কাৰণ সতৰ্কতা আৰু সাহসেৰে সকলোৱে যুঁজি কোভিড 19ক পৰাস্ত কৰিম। ডাবল মাস্ক, চাবোন, 6 ফুট দূৰত্ব আৰু 2 বাৰ ভেকচিন, কেৱল এই 4টা ঘাই সুৰক্ষা কৱচে আমাৰ এই সমুদায়ক কোভিড 19 মহামাৰীৰ পৰা সুৰক্ষা প্ৰদান কৰিব। নিজে সুৰক্ষিত থাকক, আনকো সুৰক্ষিত ৰাখক আৰু অধিক জানিবৰ বাবে চাওক স্বাস্থ্যকৰ্মীৰ কোভিড 19 টাস্ক ফৰ্চৰ বাকী ফিল্মসমূহ।